মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখন হৈছে ক্লাছ 10-ৰ বঙাইগাঁও ডিষ্ট্ৰিক্টৰ 2022 চনৰ অসমীয়াৰ হাফ ইয়াৰলি এক্সামৰ কুৱেশ্যন পেপাৰ। তোমালোকে বহুতেই মোক কুৱেশ্যন পেপাৰবিলাক সুধি আছিলে। এই কুৱেশ্যন পেপাৰখন আমি লৈ আহিছিলোঁ। PDF টো তোমালোকে ফেচবুক, টেলিগ্ৰাম বা হোৱাটছআপত মেছেজ কৰিলে আমি তোমালোকক PDF টো দি দিম। ভিডিঅ'টোৰ স্ক্ৰীনশ্বটটো আমাক দি দিবা, আমি তোমালোকক PDF টো দি দিম। বা ফেচবুক বা টেলিগ্ৰামৰ ওপৰত জইন হৈ ল'লে PDF টো তোমালোকে পাবা, আমাক আৰু সুধিবলৈ নালাগে, লিংকসমূহ ডেছক্ৰিপশ্যনত দি থোৱা আছে। 1 নম্বৰত দিছিলে অতি চমু উত্তৰ লিখিবলৈ দিছিলে। 4টা প্ৰশ্ন দিছিলে, একেটাৰ উত্তৰ দিবলৈ দিছিল। ক নম্বৰটো দিছিল যে কোনখন গ্ৰন্থ লিখি পণ্ডিত ৰাহুল সংকৃত্তায়নে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল? কোনখন গ্ৰন্থ লিখি পণ্ডিত ৰাহুল সংকৃত্তায়নে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল, আমাক প্ৰশ্নটোত সুধিছে। এই প্ৰশ্নটিৰ উত্তৰটো তোমালোকে তোমালোকৰ কিতাপখনৰ 41 নম্বৰ পৃষ্ঠাত পাবা। উত্তৰটো হ'ব মধ্য এছিয়া কা ইতিহাস নামৰ গ্ৰন্থখন লিখি পণ্ডিত ৰাহুল সংকৃত্তায়নে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিলে। 6 নম্বৰ, মোগল আৰু ৰাজপুত আৰ্টৰ প্ৰধান লক্ষণ কি? ইয়াৰ উত্তৰটো তোমালোকে কমেণ্ট বক্সত আমাক জনাবা, নোৱাৰিলে আমি উত্তৰটো কৰি দিম। আৰু কিমান পঢ়িছা তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ দিব পাৰিলে আমি গম পাই যাম। নেক্সট কুৱেশ্যনটো চোৱা, ছাত্ৰ অৱস্থাত মনৰ গতি কেনেকুৱা হ'ব লাগে? আমি যেতিয়া ছাত্ৰ অৱস্থাত থাকোঁ তেতিয়া আমাৰ মনটোৰ গতি কেনেকুৱা হ'ব লাগে? পৃষ্ঠা নম্বৰ 30ত পাবা উত্তৰটো, কিতাপখন চাই ল'বা। ছাত্ৰ অৱস্থাত মনৰ গতি কি হ'ব লাগে? একমুখী হ'ব লাগে। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা। 6 নম্বৰ, নাহৰৰ নিৰিবিলি ছাঁ উপন্যাসখনৰ ৰচক কোন? নাহৰৰ নিৰিবিলি ছাঁ এই উপন্যাসখনৰ ৰচক হৈছে অনুৰাধা শৰ্মা পূজাৰী। পৃষ্ঠা নম্বৰ 79ত ইয়াৰ উত্তৰটো তোমালোকে পাই যাবা। নেক্সট 2 নম্বৰত দিছিল চমু উত্তৰ লিখা। ক নম্বৰ দিছিল ডিম্বেশ্বৰ নেওগৰ দুখন সমালোচনাত্মক গ্ৰন্থৰ নাম লিখা। ডিম্বেশ্বৰ নেওগদেৱৰ দুখন সমালোচনাত্মক গ্ৰন্থৰ নাম লিখিবলৈ দিছে। গতিকে ডিম্বেশ্বৰ নেওগদেৱৰ দুখন সমালোচনাত্মক গ্ৰন্থৰ নাম হৈছে আধুনিক অসমীয়া সাহিত্যৰ বুৰঞ্জী আৰু অসমীয়া সাহিত্যৰ বুৰঞ্জীত একভুমুখী। পৃষ্ঠা 30ত ইয়াৰ উত্তৰটো দিয়া আছে। নেক্সট দিছিলে সকলো আৰ্টৰ মূলতে কি কি বিপৰীত উঠা পন্থা একামুখৰ দেখা যায়। উত্তৰবিলাক তোমালোকে কিতাপখনত পাই যাবা। আৰু যিকেইটা মই ইয়াতে কৰি দিয়া নাই দীঘলীয়াকেইটা, এইকেইটাৰ উত্তৰখিনি যদি কৰি দিব লাগে তোমালোকে কমেণ্ট কৰিবা যে উত্তৰখিনি কৰি দিব লাগে। যদিহে তোমালোকে কমেণ্ট কৰা 10জন মানে আমি উত্তৰখিনি কৰি দিম। আগতেও আমি বহুকেইখন কুৱেশ্যন পেপাৰৰ উত্তৰ এই চেনেলটোত আপলোড কৰিছোঁ, যদিহে চোৱা নাই তোমালোকে চাই ল'বা। নেক্সট কুৱেশ্যনটো কি 8 নম্বৰটো কি দিছিল চোৱা, তলৰ যিকোনো দুটা প্ৰশ্নৰ সৈতে চমু উত্তৰ দিয়ে। 3টা প্ৰশ্ন দিছে মন কৰা, তাৰে 2টা প্ৰশ্নৰ উত্তৰ তোমালোকক দিবলৈ দিছে। ক নম্বৰ দিছিল মাধৱদেৱৰ নামঘোষাক আন কি নামেৰে জনা যায়? মাধৱদেৱৰ নামঘোষাক আন কি নামেৰে জনা যায়? নামঘোষাক কি নামেৰে জনা যায়? হেজাৰী ঘোষা নামেৰেও জনা যায়। তোমালোকে যদিহে পৃষ্ঠা নম্বৰ 2ত চোৱা কিতাপখনৰ, তাত পাবা যে নামঘোষাক হেজাৰী ঘোষা নামেৰেও জনা যায়। বা নামঘোষাক কিয় হেজাৰী ঘোষা বুলি কোৱা হয়, এনেধৰণৰ কুৱেশ্যন এটা আহিব পাৰে। 1000টা বা 1000টা ঘোষা থকাৰ বাবে নামঘোষাক হেজাৰী ঘোষা বুলিও জনা যায়। বা নামঘোষাৰ আন এটা নাম হৈছে হেজাৰী ঘোষা, কাৰণ ইয়াত 1000টা ঘোষা আছে। নেক্সট কুৱেশ্যন, জিকিৰত উল্লেখিত বান্দা শব্দৰ অৰ্থ লিখা। জিকিৰত উল্লেখিত বান্দা শব্দটোৰ অৰ্থ লিখিবলৈ দিছে। বান্দা শব্দটোৰ অৰ্থ হৈছে ভৃত্য। তোমালোকে পৃষ্ঠা নম্বৰ 7ত চালে ইয়াৰ উত্তৰটো পাই যাবা কিতাপখনত। 9 নম্বৰ দিছিল নৱ কিশল দলে চামৰ ধুলাই। ইয়াত উল্লেখিত কিশলয় শব্দই কি বুজাইছে? কিশলয় শব্দটোৱে কি বুজাইছে? কিশলয় শব্দটোৱে কি বুজাইছে? কিশলয় শব্দটোৰ অৰ্থ কি? কিশলয় শব্দটোৰ অৰ্থ হৈছে কুঁহিপাত, গজালি বা ক। তোমালোকে পৃষ্ঠা নম্বৰ 11ত চালে ইয়াৰ উত্তৰটো তোমালোকে পাই যাবা। তাৰপিছত এইকেইটা চাবা, জিকিৰ কাক বোলে ব্ৰজাৱলী ভাষাৰ বিশেষত্ব, এইবিলাক তোমালোকে কৰি দিছোঁ। মূলভাগ তোমালোকে চাবই লাগিব, HSLCৰ বাবে অতি প্ৰয়োজনীয়, কমন আহিবই যিকোনো এটা মূলভাগ। তোমালোকে 5 নম্বৰ কমন বা 4 নম্বৰ কমন বুলি তোমালোকে ধৰি থব পৰা মূলভাগকেইটা মুখস্থ কৰি তোমালোকে যাবাই। তাৰপিছত ব্যাখ্যা কৰা আহিব, 4 নম্বৰ থাকিব তোমালোকৰ। গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব। সন্ধি ভাঙিবলৈ দিব, ক্ষুধাৰ্থ, অত্যাৱশ্যক ইত্যাদি, যথাৰ্থ, যিকোনো 2টা শব্দৰ সন্ধি ভাঙি, এনে ধৰি লোৱা তোমালোকে এইকেইটা নাজানো, এই 2টা লিখিবা, ইত্যাদি লিখিবা, ইতি যোগাদি ইত্যাদি, যথাযোগ অৰ্থ যথাৰ্থ। গতিকে যিকেইটা পাৰা তোমালোকে উত্তৰকেইটা ভালদৰে কৰিবা। তাৰপিছত বেয়া বাক্য সমাসৰ নাম লিখিবলৈ দিছিল। তলৰ যিকোনো তাৰ প্ৰত্যয় ভাঙিবলৈ দিছিল, ধান যোগ অনি ধাননি, এনেকুৱা ধৰণৰ তোমালোকে এইকেইটা কৰিবা। বিপৰীতাৰ্থক শব্দ লিখিবলৈ হৰ্ষ দিছিল, গৰল দিছিল, আবাহন দিছিল, স্থাৱৰ। স্থাৱৰ কি হ'ব? অস্থাৱৰ। আবাহন কি হ'ব? বিসৰ্জন। হৰ্ষ কি হ'ব?
এনেকুৱা ধৰণৰ বিলাক তোমালোকে কৰিবা। তাৰপিছত যিকোনো দুটাৰ শব্দ দুটাৰ অৰ্থ প্ৰকাশক বাক্য ৰচনা কৰা। কাণ বাগৰা, কাণ বাগৰা মানে হৈছে এজনৰ পৰা আনজনৰ কোৱা কথা, মানে এজনৰ কোনোবা এটা কথা ক'লে সেই কথাটো কাণ বাগৰি যোৱা, এনেকুৱা ধৰণৰ গলাৰ বগৰী। গতিকে এইবিলাক অতি সহজ আহিছে, এনেকুৱা ধৰণৰ আহিব তোমালোকে। আৰু যদি উত্তৰখিনি কৰি দিব লাগে কমেণ্ট কৰিবা, আমি উত্তৰখিনিও কৰি দিবলৈ চেষ্টা কৰিম। তাৰপিছত দিছিলে 15 নম্বৰ, তলৰ যিকোনো এটা প্ৰশ্নৰ উত্তৰ লিখা। ভাৱ সম্প্ৰসাৰণ কৰিবলৈ দিছিল পৰত আহ বনত বাস। তাৰপিছত দিছিলে তোমাৰ গাঁৱৰ মাজেৰে যোৱা জলজীৰ্ণ পথটোৰ মেৰামতিৰ বাবে অনুৰোধ জনাই স্থানীয় বিধায়কলৈ এখন আবেদন পত্ৰ প্ৰস্তুত কৰা আৰু আবেদনখনত নাম ঠিকনা নিলিখিবা। গতিকে এনেকুৱা ধৰণৰে আহিব এইবাৰৰ মেট্ৰিক পৰীক্ষা। তাৰপিছত আহিছিলে তলত দিয়া যিকোনো এটি বিষয়ৰ ওপৰত এখনি ৰচনা লিখা, তোমাৰ প্ৰিয় সাহিত্যিক। আৰম্ভণি লিখিবা, পৰিচয়, কিহৰ কাৰণে প্ৰিয়, সামৰণি, গোটেইখিনি তোমালোকে দিব লাগিব। তাৰপিছত পৰিৱেশ প্ৰদূষণ আৰু ইয়াৰ প্ৰতিকাৰ। তাৰপিছত অসমৰ কুটিৰ শিল্পৰ আৰম্ভণি, কুটিৰ শিল্পৰ বিৱৰণ, অসমৰ অৰ্থনীতিত ইয়াৰ ভূমিকা, সামৰণি, গোটেইখিনি তোমালোকে লিখিব লাগিব। তাৰপিছত বৈচিত্ৰ্যময় কিতাপখনৰ পৰা এইখিনি আহিছিল। নেক্সট দিছিলে গ্ৰুপ বিত বিভাগ খৰ, তোমালোকে খ নাইবা গ বিভাগটো কৰিবই লাগিব। যিকোনো তিনিটা প্ৰশ্নৰ উত্তৰ লিখিবলৈ দিছিল। আৰ্য শিক্ষাৰ চৰম উদ্দেশ্য কি, এনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিল। গতিকে তোমালোকে চাই ল'বা, এইবিলাকৰ বেছিভাগৰ উত্তৰ আমি কৰি দিছোঁ। যদি চোৱা নাই লিংক ডেছক্ৰিপশ্যনত দি থোৱা আছে, তোমালোকে চাই ল'বা। সমাৰ্থক শব্দ দিছিল পৃথিৱী, ধৰা, ধৰা লিখিব পৰা। এনেকুৱা ধৰণৰ উপসৰ্গ সহায়ত দুটা শব্দ গঠন কৰিবলৈ দিছিল। কি হ'ব, প্ৰতিদ্বন্দ্বিতা, এনেকুৱা ধৰণৰ বহুত আছে উপসৰ্গৰ। আধুনিক অসমীয়া ৰূপ লিখিবলৈ, আধুনিক ৰূপ লিখিবলৈ দিছিল। গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিল। তোমালোকক যদি এইখনৰ PDF লাগে, তোমালোকে ফেচবুক বা টেলিগ্ৰাম গ্ৰুপত জইন হৈ ল'বা, লিংক ডেছক্ৰিপশ্যনত দি থোৱা আছে। বা আমাৰ হোৱাটছআপত মেছেজ কৰিব পৰা 9954174571 নাম্বাৰটিত হোৱাটছআপত মেছেজ কৰি আমি কুৱেশ্যন পেপাৰখন তোমালোকক দি দিম। আৰু যদি 10জন মানে কমেণ্ট কৰা যে উত্তৰখিনি কৰি দিব লাগে বুলি, তেতিয়া আমি উত্তৰখিনি কৰি দিম। আগতে বহুকেইখন কুৱেশ্যনৰ পেপাৰৰ উত্তৰ আমি কৰি দিছোঁ। তোমালোকক যদিহে লাগে কমেণ্ট কৰিবা। আৰু চেনেলটো যদিহে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই, ছাবস্ক্ৰাইব কৰি ল'বা।